ৰহাৰ এই বৃহত্তৰ অঞ্চলটোৰ যোগাযোগ যাতায়াতৰ একমাত্ৰ মাধ্যম বামুনীজান দীঘলীয়াটি পথ। ৰাইজৰ বিপুল দাবীত 2009 চনত 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই গড় কাপ্তানি পথটো প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত পকীকৰণৰ কাম আৰম্ভ কৰি 2015 চনত সম্পূৰ্ণ কৰা হৈছিল। কিন্তু নিৰ্মাণৰ কিছুদিন পিছৰে পৰা পথটো বিধ্বস্ত হ'বলৈ ধৰে। 1.74 কোটি টকাৰে নিৰ্মাণ কৰা পথটোৰ দুৰৱস্থা চাওঁ। পথটোত সৃষ্টি হৈছে ব্যাগুম ব্যাগুম কাটৰ। এজাক সামান্য বৰষুণতে পুখুৰী সদৃশ হৈ পৰে পথটো। নিতৌ শ শ লোক, ছাত্ৰ ছাত্ৰী তথা যান বাহন চলাচল কৰা পথটো এতিয়া তেনে বিপদ সংকুল হৈ পৰিছে। ইপিনে নৱনিৰ্মিত পথ এটা 5 বছৰলৈ ঠিকাদাৰৰ তত্ত্বাৱধানত থাকে যদিও ঠিকাদাৰজনে আজিলৈকে বিধ্বস্ত পথটো মেৰামতি কৰা নাই। স্থানীয় ৰাইজে পথটো মেৰামতিৰ বাবে গড়কাপ্তানি বিভাগৰ কাৰ্যকৰী অভিযন্তাকো আবেদন কৰিছে যদিও চকু মুদা কুলিৰ ভাও ধৰিছে গড়কাপ্তানি বিভাগে। কলৈ গ'ল নৱনিৰ্মিত পথৰ মেৰামতিৰ বাবে ৰখা 25% ধন? ইপিনে লক্ষণীয়ভাৱে এমাহৰ আগতে মেৰামতি ফলক লগোৱা হৈছে পথৰ কাষত, কিন্তু মেৰামতি আজিও নকৰাত এয়া মেৰামতিৰ বাবে ৰখা ধন সৰহ কোৱাৰ ফন্দি ৰচনা কৰিছে বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে। সেইদৰে একেজন ঠিকাদাৰে একে সময়তে নিৰ্মাণ কৰা লাওফুলাবাৰী দীঘলীয়াটি পথৰো মেৰামতি নকৰাত একেই দুৰৱস্থাৰ সৃষ্টি হৈছে আৰু যমৰ যাতনাত ভুগিবলগীয়া হৈছে জনসাধাৰণে। স্থানীয় ৰাইজে দুয়োটা পথ মেৰামতি কৰি যাতায়ত সুচল কৰিবলৈ চৰকাৰক দাবী জনাইছে। 2015 চনতে ৰাইজৰ বিপুল দাবীত দীঘলীয়াটি আৰু বামুনীজানৰ যিটো সংযোগী পথ মেইন আমাৰ হেৰিলৈ ৰাষ্ট্ৰীয় ঘাইপথলৈ সেইটো ৰাস্তা আহিল যদিও কামটো কৰিলে ঠিকেই খগেন গাৰণ ডাঙৰীয়াই, কিন্তু কামটো ভালকৈ নকৰিলে তেখেতে পাল মাৰি মানে কামটো কৰি পইচাবিলাক খালে নে কি কৰিলে আমি নাজানো আৰু, কিন্তু যিটো লেভেলত দিব লাগিছিল মালবিলাক সেইমতে নিদিলে। গতিকে এতিয়া আমি জনা মতে তাৰ মেৰামতিৰ সুব্যৱস্থা এটা থাকে, গতিকে সেই টকাখিনি মেৰামতিৰ নামত প্ৰয়োগ কৰিলে ৰাইজ উপকৃত হ'ব আৰু বিভাগীয় কৰ্তৃপক্ষই যে এইটো হেমাহি কৰি আছে এই ৰাস্তাদি তেখেতসকলেও কোনোবা এদিন আবদন কৰিছে, সেইটো দেখা পায় তেখেতসকলে এই চকু মুঠা কুলি ভাও কিয় ধৰি আছে নে ডিপাৰ্টমেণ্টে পইচাখিনি সৰলকৈ কৰিব বিচাৰিছে ঠিকাদাৰ সহযোগত খগেন গায়ন ডাঙৰীয়াৰ সহযোগত, সেইটো আমি ধৰিব পৰা নাই। গতিকে আমাৰ অনুৰোধ এটাই, ৰাস্তাটো আমাৰ মেৰামতি কৰি দিলে আমি ৰাইজ উৎফুল্লিত হ'ম আৰু আমাৰ অহা যোৱাত বিদ্যাৰ্থীসকলো আছে বহুত আছে, গতিকে উপকৃত হ'ব বুলি কামনা কৰিলোঁ।